আপুনি এই পৃথিৱীখনত জন্ম হৈছিল তেতিয়া আপুনি অকলে আহিছিল আৰু যিদিনাখন আপুনি যাব সেইদিনাখনো আপুনি অকলে যাব কিন্তু মাজৰ এই সময়খিনিত আমাক ইটো লাগে সিটো লাগে অন্যায় কৰি আমি আনৰ পৰা বস্তুবোৰ আনো বিভিন্ন ধৰণে কাৰোবাক মাৰি কাটি হত্যা হিংসা কৰি হ'লে যেনেকৈ যিটো বস্তু আমাৰ প্ৰয়োজন তাৰে কিছুমানে আপোন কৰি ল'বৰ কাৰণে চেষ্টা কৰে সৎপথেৰে বহুত কম মানুহে যায় বৰ্তমান সময়ত আজি এটি কাহিনী আপোনালোকক ক'বলৈ ওলাইছোঁ কাহিনীটো শুনি ভাল পাব বুলি আশা কৰিছোঁ নমস্কাৰ সকলোকে স্বাগতম কবিতা আৰু কবিতা চেনেলটিৰ মাজৰ অন্য এটা ভিডিঅ'লৈ মই ৰিয়ানজ্যোতি শৰ্মা আপোনালোকৰ লগত আৰু আজিৰ কাহিনীটো শুনো আহক এজন ৰজা আছিল তেওঁ বহুত ৰাজ্য জয় কৰিছিল বহুতক অন্যায় কৰি কিনে বিভিন্ন ধৰণৰ ৰাজ্য ৰজাবোৰ মাৰি বিভিন্ন ধৰণৰ প্ৰজাসকলক হাৰাশাস্তি কৰি তেওঁ ৰাজ্যবোৰ জয় কৰি আনি বিভিন্ন ধন টকা সা সম্পত্তি সোণ ৰূপ ইত্যাদিবোৰ তেওঁ গোটাইছিল এটা সময়ত ইমানেই বেছি হৈ গ'ল তেওঁৰ সম্পত্তি তেওঁ থবলৈ জেগা নোহোৱা হ'ল তাৰপাছত তেওঁ কি কৰিলে বনৰ মাজত এটা ঘৰ বনালে যাতে অন্য মানুহে ৰাজ্যৰ আন মানুহে গম নাপায় সেই ঘৰটোৰ যাই কিনে ৰজাৰ যিমানখিনি সা সম্পত্তি আছিল সোণ ৰূপ হীৰা গহনা সকলো আনি সেই ঘৰটোত থৈ দিলে আৰু সেই ঘৰটোৰ চাবি আছিল মাত্ৰ দুজন মানুহৰ তাত এজন হ'ল ৰজা নিজৰ তাতেই আৰু দ্বিতীয়জন হ'ল ৰজাৰ একমাত্ৰ বিশ্বাসী এজন সেনাপতিৰ তাত সেনাপতিজনে গৈ কি চাই আহে তাৰে বস্তুবোৰ সকলো ঠিকে থাকে আছে নে নাই আকৌ যদি নতুন নতুন কিবা বস্তু পায় ৰজা যদি আকৌ ক'ৰবাৰ ৰাজ্য জয় কৰি আহে কাৰোবাক অন্যায় কৰি মাৰপিট কৰি কিবা বস্তু যদি সোণ ৰূপ গহনা যদি আজৰি আনে সেই বস্তুবোৰ আনি আকৌ তাতে যোগ কৰি থয় সেই ঘৰটোত ঠিক তেনেদৰে বহুদিন গুচি গ'ল এদিন ৰজাই ভাবিলে মই যিটো ঘৰ আছে মোৰ সা সামগ্ৰীবোৰ থোৱা সেই ৰুমটো এদিন গৈ কিনি মই চাই আহোঁ ৰজাই গ'ল চাবলৈ ৰজাই গৈ যেতিয়া দেখা পালে আত্মবিভোৰ হৈ গ'ল ইমান বস্তু সোণ ৰূপ হীৰা থাক খাই আছে ভৰি দিবলৈ জেগা নাই আত্মবিভোৰ হৈ পৰিল ঠিক সেই সময়তে সেই হাবিৰ কাষেৰে গৈ আছিল সেনাপতিজন সেনাপতিজনে দেখা পালে যে ঘৰটোৰ দুৱাৰখন খোলা আছে সেনাপতিয়ে ভাবিলে চাগে মই আগতে আহিছিলোঁ আগতে আহি হয়তো দৰ্জাখন বন্ধ কৰিবৰ কাৰণে পাহৰি গ'লোঁ আৰু সেনাপতিজনে পলম নকৰি ততাতৈয়াকৈ গৈ তালা মাৰি দিলে সেই ঘৰটোৰ ৰজাই আত্মবিভোৰ হৈ থাকিল তেওঁৰ যিবোৰ হীৰা গহনা সোণ ৰূপ ইত্যাদি চোৱাত আৰু কিছু সময়ৰ পাছত যেতিয়া ৰজাৰ জ্ঞান ঘূৰি আহিল তাৰপাছত ৰজাই যেতিয়া বাহিৰ ওলাব বিচাৰিলে ওলাব নোৱাৰিলে কাৰণ বাহিৰৰ পৰা দৰ্জা বন্ধ কৰি দিছিল ৰজাৰ হাতত চাবি এটা আছিল সেই দৰ্জাখনৰ কিন্তু চাবিটো এতিয়া কৰিব কি ইফালে ৰাজ্যত হাহাকাৰ লাগি গ'ল ৰজা নাই চাৰিওফালে বিচাৰিলে ৰজাক কিন্তু ৰজা নাই বহুদিন তেনেদৰে পাৰ হৈ গ'ল ৰজাই তাৰে ভিতৰত তেনেদৰে আৱদ্ধ হৈ থাকিল ৰজাৰ পিয়াহ লাগিল ৰজা দুৰ্বল হৈ পানী বিচাৰিলে কিন্তু ক'ৰ পৰা পাব পানী যিবোৰ বস্তু তেওঁ লৈছিল হীৰা সোণ যিবোৰ অন্যায় কৰি তেওঁ আনৰ পৰা লুটি লৈ আহিছিল সেই বস্তুবোৰক চাই চাই কৈছিল তহঁতে মোক একখোট পানী দিব পাৰিবি নেকি পিয়াহৰ পানী অলপ দিব পাৰিবি নেকি তহঁতে মোক উশাহ এটা ঘূৰাই দিব পাৰিবি নেকি মোৰ উশাহ ক্ৰমান্বয়ে চুটি চুটি হৈ আহিছে কাৰণ তহঁতক মই ইমান মৰমত ৰাখিলোঁ এনেদৰে আনিলোঁ আজৰি আনিলোঁ আনৰ পৰা এতিয়া তহঁতে মোক কি দিবি উপায় নাই ৰজাই অনুমান কৰিলে যে যিবোৰ বস্তু আছিল সোণ হীৰা সকলোৱে ৰজাৰ ফালে চাই গৈছে তই যিবোৰ বস্তু অন্যায় কৰি ৰাইজক হিংসা কৰি মানুহক মাৰি আনিছিলি সেইবোৰ বস্তুৰ তাৰ প্ৰতিফল তাৰ প্ৰতিদান এতিয়া তই পাবি ৰজাই কি কৰিলে উপায় নাপায় তাতে যিবোৰ হীৰা আছিল হীৰাৰে মাটিত পেলাই এখন বিছনা তৈয়াৰ কৰিলে ৰজাই ৰাইজৰ বাবে কিবা এটা লিখিব বিচাৰিছিল কিন্তু উপায় নাই কলম নাপালে তাতে বিচাৰি শিলৰ টুকুৰা এটাত আঙুলিটো মাৰি আঙুলিৰ পৰা তেজ ওলাই ৱালত কিছু কথা লিখি দিলে ইফালে ৰাজ্যত হাহাকাৰ লাগি গ'ল ৰজাক বিচাৰি ৰজাক নাপালে বিচাৰি সেনাপতিজনে ভাবিলে ৰজা চাগে ক'ৰবাত চিকাৰত গৈছিল ৰজাক চাগে বাঘ ভালুকে খাই মাৰি পেলালে সেনাপতিজনৰ মনটো ভাল লাগিল কাৰণ ৰজাৰ যিখিনি সা সম্পত্তি আছিল গোটেইখিনি সেই সেনাপতিজনে পাব সেনাপতিজনে ততালিকে গুচি গ'ল সেই হাবিৰ মাজত থকা সা সম্পত্তিৰ ঘৰটোলৈ আৰু তাতে গৈ যেতিয়া দৰজা খোলে দেখা পালে ৰজা ভিতৰত পৰি আছে মৃত্যু হোৱা এটা অৱস্থাত দেখা পাই আচৰিত হ'ল সেনাপতিজনে আৰু ৱালত লিখা আছিল যে মই গোটেই জীৱনটো যেনেদৰে অন্যায় কৰিলোঁ ৰাইজৰ পৰা এনেদৰে হত্যা হিংসা কৰি বস্তুবোৰ আনিলোঁ কিন্তু মই মৃত্যুৰ সময়ত এই হীৰাৰ টুকুৰা এই সোণাৰ টুকুৰা এই টকা পইচা সা সম্পত্তিয়ে মোক এক ঠোক পানী পৰ্যন্ত দিব নোৱাৰিলে মোৰ হেৰাই যোৱা যিটো উশাহ চুটি চুটি হৈ আহিছিল সেই উশাহটো মোক দিব নোৱাৰিলে গতিকে জীৱনত যিবোৰ কাম কৰে সদায় সৎপথত থাকি নিজে যিখিনি পাৰে সেইখিনি কাম কৰি যাওক আনক হিংসা কৰি হত্যা কৰি এইবোৰ কাম কৰি আনৰ পৰা আনৰ বস্তুত লোভ কৰি একো লাভ নাই যিখিনি আপুনি নিজে পাৰে নিজৰ দেহৰ শক্তিয়ে যিমানখিনি কাম পাৰে সেইখিনি কৰি যাওক এদিন নহয় এদিন আপোনাৰ ভগৱানে চকু মেলি চাব আপুনি এদিন সফল হৈ পৰিব আৰু এনেদৰে যিবোৰ বৰ্তমান আপোনালোকে দেখা পাই আছে যিবোৰ বেলেগৰ পৰা আনে
বৰ্তমান নকওঁ আৰু কেনেকুৱা এটা পৰিস্থিতি হৈছে। তেনেকুৱা বস্তুবোৰ বেছিদিন নাথাকে, এদিন নহয় এদিন, আৰু সেইবোৰ বস্তু উপভোগ কৰি একো লাভ নাই। দুদিনীয়া এখন থাকি আজি আছে কালি নাই, এই দুদিনীয়া জীৱনটোত আমি সকলো লগত খুব সুন্দৰকৈ মিলি থাকোঁ, নিজৰ কামবোৰ কৰি যাওঁ, নিজেও হাঁহি থাকোঁ, আনকো হাঁহক হাঁহি বিলাওক, বিন্দাছ থাকক, আনৰ বস্তুত লোভ নকৰিব, নিজে যিখিনি পাৰে কৰক আৰু জীৱনটো আগুৱাই যাওক। তেতিয়াহ'লে আজিলৈ বিদায় দিছোঁ। কাহিনীটো শুনি কেনেকুৱা লাগিছে জনাবৰ কাৰণে নাপাহৰিব, ভালকৈ বুজাব নোৱাৰিলোঁ বাৰু, মাতটো ভাঙি আছে, মানে কাহ কাহ লাগি আছে, তথাপিও আপোনালোকক ক'লোঁ, শুনি ভাল পাইছে বুলি আশা কৰিছোঁ। তেতিয়াহ'লে নমস্কাৰ, আকৌ লগ পাম নতুন ভিডিঅ'ৰে নতুন কাহিনীৰে।